নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি আপোনালোকক জনাব গৈ আছোঁ স্বাস্থ্য বিভাগৰ লিখিত পৰীক্ষাৰ ডেট আহিছে, তাৰ বিষয়ে ক'বলৈ গৈ আছোঁ। তাত কেনেদৰে যাব লাগিব, কি কি কৰিব লাগিব, কি কি ডকুমেণ্টছ লৈ যাব লাগিব লগত, এইটো যিহেতু আপোনালোকৰ বহুত আগৰে পৰা পষ্টপন হৈ আছিলে। অসমত যেতিয়া বানপানী হৈছিলে তেতিয়া পৰীক্ষাটোৰ ডেট দিছিলে, তাৰপিছত আকৌ পষ্টপন কৰি দিলে যিহেতু বানপানী হোৱাৰ কাৰণে। এতিয়া আকৌ নতুনকৈ ডেট আহিছে, তাকে আপোনালোকক আজি ক'ব গৈ আছোঁ। ইয়াতে আপোনালোকে প্ৰথম স্ক্ৰীণত দেখিব পাইছে স্বাস্থ্য বিভাগৰ লিখিত পৰীক্ষা DSH, DME, dhsfw, আয়ুষ, তাৰ ফালৰ পৰা যোনখিনি চতুৰ্থ শ্ৰেণীৰ পদ ওলাইছিলে সেইখিনিৰ কাৰণে ৰিটেন এক্সাম হ'বলৈ গৈ আছে। ইয়াতে আপোনালোকে ফাৰ্ষ্ট দেখিব পাইছে গেট ফ'ৰ পোষ্ট আণ্ডাৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মে বি হেল্ড অন 22 জানুৱাৰী 2023, অৰ্থাৎ আপোনালোকৰ এক্সামটো হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে এইটো তাৰিখত, 22 জানুৱাৰী 2023। আৰু তাৰ এইটো আপোনালোকৰ অৰ্গেনাইজেশ্যন আছিলে, আপোনালোকক ইতিমধ্যে ওপৰত ক'লোৱেই, আয়ুষৰ ফালৰ পৰা DHS, DME, লগতে ইয়াতে ওপৰত দেখিব পাইছিলে DHSFW। তাৰপিছত নেক্সট আপোনালোকৰ ইয়াতে আহিলে এক্সাম টাইপটো, এইটো আপোনালোকৰ ৰিটেন এক্সাম হ'ব গৈ আছে, এইটো সম্পূৰ্ণ অফলাইন হ'ব, কোনো অনলাইন নহয়। তাৰপিছত নেক্সট আহিলে ইয়াতে আপোনালোকে দিছে, আৰু ইয়াতে এটা নিউজৰ এটা হেৰি দিছে, স্বাস্থ্য বিভাগত চতুৰ্থ বৰ্গৰ 1200টা পদৰ বিপৰীতে প্ৰাৰ্থী 500 লক্ষাধিক। অৰ্থাৎ আপোনালোকৰ গম পাব গৈ আছে যে কেনেকুৱা হ'ব পৰীক্ষাটো, কিমানখিনি টাফ হ'ব গৈ আছে, গতিকে অলপ সোনকালৰ পৰা প্ৰিপেৰেশ্যন কৰা আৰম্ভ কৰি দিয়ক। তাৰপিছত নেক্সট আহিলে ইয়াতে আপোনাৰ পষ্টৰ কথাটো, কিমানটা পষ্ট আছিলে ইয়াতে, DSH ফালৰ পৰা আছিলে 1192টা পষ্ট, আৰু DME ফালৰ পৰা আছিলে 718টা পষ্ট, আৰু DHSFW ফালৰ পৰা আছিলে 25টা পদ, আৰু আয়ুষৰ ফালৰ পৰা আছিলে 43টা পষ্ট। ইয়াতে আপোনালোকে ক্লিক কৰি এডমিট ডাউনলোড কৰিব পাৰিব, মই আপোনালোকক ডিছক্ৰিপশ্যনত লিংকটো দি দিম, এডমিট তাৰ পৰা গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। আগলৈ এনেদৰে ভিডিঅ'বিলাক চাই থাকিবলৈ, আৰু যদি গেট ফ'ৰৰ বিষয়ে অলপ ডিটেইলছ লাগে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰিব, যদি কিবা কিতাপ লাগে, কি পঢ়িব লাগে, তেতিয়ালৈকে আপোনালোকে মোক কমেণ্ট কৰিব, মই কমেণ্টৰ জৰিয়তে সকলোখিনি জনাই দিম। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে, ধন্যবাদ।